ওরা এটা কেনেকে তেতুতু ধরি সেপা এটাহে দিছিল দশ মিনিট ফ্লেট দশ মিনিটৰ পিছত যেনিবা উশাহটো ঘূৰি আহিল তোমাৰ ঢোল এডালতে কাপোৰ চাপোৰ মেলি থওঁ তাতে মইনা পেণ্ট কেইটামান মেলি থৈছোঁ তাৰপিছত গৈ পাই দেখিছোঁ তাততো পৰি পেলাই সাঁতুৰি ফুৰিছে কি কৰিবা এতিয়াতো পিন্ধিবলৈ পেণ্ট নাই তোমাৰ আলমাৰিতে ফুটা থকা দুটামান আছে এতিয়া তাৰে এটা পিন্ধি আহিছোঁ খোজে গাইব পৰা নাই চাগে দেহি ঐ আহিলা ৰব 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 চাও পানী খাব নাখাওঁ গৰমটো বেছি যে ই মানে সঁচাকে মই সাপ মাদাৰত ফঁচা বুলি ভাবিছে ভয় খাইছে খাব চাহ খাম গাখীৰ নে ৰঙা চাহ চাহপাত অকণ কমাই দি নিমুকণ চেপি দিবা হ'ব এইটো দেমাকিটা বাকী দিনকিটা পাৰ হলেই হল আৰু হা কি 420 এবিলাক মই কি কৰি আছো তোমাৰ বিষ হৈ আছিলে কাৰণেহে ধৰিছিলো কিহৰ বিষ বিষ হোৱা হোৱা নাই কাৰ তোমাৰ মোৰ ক'ত বিষ হোৱা আছে দেখুৱাই দিবলৈ লাজ লাগে পাই বহুত বিষাইছে চাগে ন লুটো এইটো ব্ৰেইনটো বেয়া হৈছে নেকি অকণমান ৰাকেশ দাইহে কৈছে তোমাৰ বিষ ভুৱা দিছে বুলি তুমি বিষৰ খোজ কাঢ়িবলৈ পাৰা নাই সেইকাৰণে মোক ধৰি লৈ আনিবলৈ কৈছে মানে কি ৰসুনিয়াক আৰে ঐ আমাৰ ননচেন্সটো ক'লে গ'ল কোন ননচেন্স এই ৰাকেশ ননচেন্সৰ কথা কৈছো কি হ'লো এই ৰাকেশ ননচেন্স ষ্টুপিডে কৈছে মোৰ বোলে বিষ ভুৱা আছে ইয়াক মই ঐ ৰসুনৈ মোৰ কি বিষ ভুৱা আছে মৌনব্ৰত থকা মানুহে কথা কৈ থাকিব মিছাকে কৈ আছে সি ধৰকে যাওক ধৰিম মানে মই কেনেকে ধৰিম চাবা আজি এজনী কথাটো কৈ মই ভুলহে কৰিলো নেকি বাৰু ঐ ঐ তোমালোকে বুজি নোপোৱা কাৰণে কথাটো কৈছো না এইবোৰ ফালতু কথা কৈ নাথাকিব মেইন কথাটো কওক আৰু 5 মিনিট মান আছে চাগে ৰবা ৰ'ম 5 মিনিট ৰৈ দিম আমি ৰৈ থাকিব নালাগে কামত লাগেগে যোৱা আমি ৰ'মেই খোৱা বস্তু বাৰে বাৰে এইবোৰ কি ওলাই হা কি ওলাই কি হৈছে এইবোৰ কি ৰেষ্টুৰেণ্ট চলাইছে হা এই ডেইলি ডিছত এইবিলাক কি বেয়া বস্তু ওলাই আন কাৰো তাত যেন ওলাই আপোনাৰ তাত কেলে ওলাই অ' মই তাৰমানে মিছা কথা কৈছো এইবোৰ কি ৰেষ্টুৰেণ্ট চলাইছে এইবোৰ পয়জন খুৱাই মানুহ মাৰিব বিচাৰিছে অ' ৰেষ্টুৰেণ্ট বন্ধ কৰক নহ'লে ভাঙি পেলাম এ মিষ্টাৰ মাইণ্ড ইয়াৰ লেংগুৱেজ কি মাইণ্ড ইয়াৰ লেংগুৱেজ হে অ' মই তাৰমানে মিছা কথা কৈছো মই আপোনাক মিছা কথা কোৱা বুলি কোৱা নাই কিন্তু সদায় আপোনাৰ তাতে কিয় ওলাই মই কেনেকে জানো হে কিয় ওলাই মনে মনে থাকক আপুনি মনে মনে থাকক কথা ক'ব
লিখা জৰুৰী কালীন সেৱা সমূহ ফোন নাম্বাৰবোৰ লিখিব লাগিব। প্ৰথম লিখা পুলিচ পল্টন বজাৰ। ওবো চাহ একাপ খাবলৈহে মন গৈছে। মন গৈছে এতিয়া এইটো অথনিয়ে কামলৈ গল বুলি কৈ এতিয়ালৈকে দেখা দেখি নাই। তাকেতো ক'ত বা কি কৰি আছেগে। আই ডম্বৰু শুনিছনে ডম্বৰু ডম্বৰু পচি উঠি গ আহিছো। গায়ে চায়ে হাতে মুখে হালধি দাগ আৰু হাতত হেতা যে এখন দালি চব্জিৰ লগত খেলা কৰি আছো। কত হালধি নেলাগে কি সেন্দুৰ দাগ লাগিব। ঐ চব্জি দালি ৰান্ধিলো মানে পুৰা দহজন মানুহৰ কাৰণে ফিটিং ৰান্ধি দিছো। ঐ কিহৰ কাৰণে ৰান্ধিলি খাবলে। ঐ লৰা তই ইয়াত দহজন মানুহ ক'ত দেখিলি। সেইদিনা আছিলে কিদিনাহে আছিলে আজি দেখিছ ইয়াত। সেইটো মোৰ মেটা নহয় নহয় মানে মই ভাত ৰন্ধা কাম মই ৰান্ধি দিলো। আই মৰ এই দহটা মানুহৰ ভাত কোনে খাব এতিয়া। এইটো মোৰ মেটাই নহয়। ঐ তই কি কৈছ মানে। ঐ মই ৰন্ধা কাম মই ৰান্ধিছো এতিয়া কোনে খাই মই কি জানো। ঐ তোক মই ৰান্ধিবলৈ কৈছো। অ গাইজ মই ইয়াত কি কৰিবলৈ আহিছো। ৰান্ধনি সেইকাৰণে ৰান্ধি দিছো। ইমান খোপা মানুহৰ ভাত কাক সুধি ৰান্ধিছিলি। ঐ এই ৰান্ধনিয়ে সুধি কাম কৰা ৰান্ধনি নহয়। ঐ এতিয়া কোনে খাব সেইগাল। সেইটো আপোনালোকৰ মেটাৰ। এইসব মানে হে প্ৰভু এইটোৱে মানে মোক ধ্বংস কৰিব বুজিছা। এই দহটা মানুহৰ ভাত মই কি কৰোঁ এতিয়া। ঐ হে ভগৱান ছাৰে মানে মোক এইটো কি আপদ আনি দিলেহি বাৰু। ৰাম হে ৰাম মানে কি কৰিলো পানী অকণ দি দিয়াচোন। আমি শুক্লেশ্বৰ মন্দিৰলৈ যাওঁ বলক। কিয় তাত বহুত উঘৰি সৰু সৰু ল'ৰা ছোৱালী থাকে। বহুত মানুহে তেওঁলোকক খোৱা দিয়ে। সিহঁতে খাবলৈ নাপায় নহয়। আমিও দিওঁগৈ বলক ভাল লাগিব। ভাল কথাই ভাবিছা। বোলা বোলা আমি বিলাই দিওঁগে অন্ততঃ আশীৰ্বাদ এটা পাম। বোলা বোলা হা। ঐ ডম্বৰু অৰি আপোনাৰ পাঁচ মিনিট হোৱাই নাই নেকি। ফাষ্টটো চাচোন 7 মিনিটৰ ওপৰ হ'ল মই ঘূৰি চাই আছো নহয়। এই 3 মিনিট এটা এক্সটেণ্ড কৰিলোঁ অথনিৰ পৰা কথা কৈ থকা নাই জানো তোমালোকে। আরে আপুনি মনৰ ব্ৰত থৈছে কিয়। ককালৰ বিষেডাল বেল মাৰি থকা দেখিছানে নাই তোমালোকে। ককালৰ বিষ থাকিলে মানুহে মনৰ ব্ৰত ৰাখে। মই কৰো। আৰু তুমি অলপ বেছি কথা কোৱাহে নিজৰ বুলি। ঐ ৰবাচোন কুমকুমক মোৰ বিষ পোৱা আছে বুলি কি কাৰণে কৈছ। তোমালোকৰ মাজত ভাল পোৱাটো জুখি চাইছো। ঐ ভাল পোৱাটো আছে বুজি এক্সাইটমেণ্টত গম পাই নহয়। এই ফকটীয়া কাৰবাৰ কৰি থাকে কথা বেয়া হৈ যাব কেতিয়াবা। অৰিষ্টা মই বেয়া কাম কৰিলো নেকি। ভাল পোৱাটো মাজে মাজে জুখি চাব লাগে ন। এইবোৰ আজিকালি ফুটনিটো অলপ বেছি। বৰ ভাল কাম কৰিছে ছাৰ। এইক এৰেষ্ট কৰি বৰ ভাল কাম কৰিছে। এই মোক ছাৰে কেতিয়া এৰেষ্ট কৰিছে হা। কৰিছে নন বেইলেবল ধাৰাত ছাৰে তোমাক এৰেষ্ট কৰিছে। ছাৰক সোধা। নাই কৰা। নাই কৰা নেকি ছাৰ। নাই কৰা আহা ভিতৰলৈ। অকণমান ৰবা। সেইদিনা মই লুটুকনক কৈছিলো সি কেছখিনি ভালকে ৰেজিষ্টাৰ কৰা নাই। ছাৰ এওঁক এৰেষ্ট কৰক আৰু নন বেইলেবল ছেকশ্যন এটা লগাই দিয়ক। অৰি আপুনি কোনহে ছাৰক ছেকশ্যন শিকাইছে যে নিজৰ বুলি। হয় এই এটা ক্ৰাইম কৰিছে। নাই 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 মই একো ক্ৰাইম কৰা নাই। ছাৰ এই কথাটোৰ ওপৰত আৰু এটা ছেকশ্যন লগাই দিয়কচোন। অৰি আপুনি কি বাৰে বাৰে ছাৰক ছেকশ্যন লগাবলৈ কৈ আছে। অৰি আপুনি চি জি এম নেকি। নহয় ছাৰে দেখিছে নিশ্চয় কৰে সেইকাৰণে কৈছো। হেৰি আপুনি যে কৈছে মই দেখিছো সেইকাৰণে আপুনি মনে মনে থাকক। ৰাকেশ ছাৰ লুটুকনক মাতি দিয়াচোন। অ' লুটু লুটু ধাই ওলাই গৈ মাতা আকৌ ইয়াৰ পৰা মাতি আছে যে চিঞৰি চিঞৰি। হ'ব মোৰ আপত্তি নাই। অ' পুতু আপোনালোক দুজন বহক। কিছে আছে ইয়া কাৰো এটা দম দিওঁ ৰ। এয়া চাহ হা এয়া চাহ বনায়
কাহো কালা এটু এ সা মই খাম না গিয়া ওরে আপনি কাক দম দিছে হে হাফ মাডার দম মুখ নি দিব আপনি হাফ মাডারে করিছে মাকু ফুল মাডার কই দিম খন্টি পেটত খুমুয়াই গুডলি পালাম কাজে খাও দমটোয়ে কামত দিলে দম দি দিয়ে খটাব লাগিব র স্যার আপুনি তো জানে হেখন মোৰ ৰেষ্টুৰেণ্ট আপুনি তো মাঝে মাঝে খাবলৈও যায় আপুনি অৰ্ডাৰ দিয়া খানাত কিবা পাইছে কেতিয়াবা নাই বো তাকে তো সকলোতে সাইসিটিয়ে খোৱা বস্তু সার্ভ কৰিব কিন্তু এও নকৰে অদাই কিবা এটা নহয় কিবা এটা বেয়া বস্তু মোৰ খাদ্যত পাওঁই হৰে কি বেয়া বস্তু পায় কেতিবা চুলি কেতিবা পয়তা সুৰা কেতিবা পুক উঠতে কিবা এটা নহয় কিবা এটা বেয়া বস্তু মোৰ খাদ্যত পাওঁই নাই নাই হবই নোৱাৰে মোৰ ৰেষ্টুৰেণ্টৰ খানা সদায় সাফ চিকুণকৈ দৰ কৰা হয় এটো মিছা এলিগেশ্যন দিছে স্যার আজিটো আপুনি মোৰ ডিস্কন নিজে দেখি লাগে স্যার আপুনিয়ে কওক হসানে মিছা ওরা বেয়া না পাবা দিয়া তোমালোকৰ আসলতে ভালপোৱাটো আগবঢ়াবলৈ মই এবোৰ কৰিছিলোঁ আমাৰ মাজত কাজিয়া লগাবলৈ আমাৰ ভালপোৱাটো আগবঢ়াব আপুনি হাই কাজিয়া কৰি যিটো ভালপোৱাৰ ভেটি নিৰ্মাণ হয় নহয় মই কৈছো গুৱাহাটী বানপানী ৰঙা পানীও এই ভেটি খহাব নোৱাৰে সবক বুজালে বুঝি নাপায়ুমতে লগ কৰিবগে লাজ দি মাৰিব কাইদ হেৰি তই লোকেল বাসিন্দাৰ লগত প্ৰেমৰ খেলটো অকণ ভালকৈ খেল নহ'লে আকৌ লুটুকনে উঠাই দিব নিজৰ বুলি এডাল জন্ম কেলে হৈছিলে বাৰু জন্ম হৈ গ'ল এতিয়া কি কৰিবি আৰু পাৰ্চেলৰ নিচিনাকেতো কেঞ্চেল কৰি দিব নোৱাৰি হাৱা মই কৰিমেই গাইজ ডম্বৰ বজাই হাৱা কৰিব নালাগে মাত কথাই হাৱা কৰ অল দ্য বেষ্ট ইয়াক মই এনেকুৱা হাৱা কৰিম এনেকুৱা হাৱা কৰিম নিজে হাৱা হৈ গুচি যা নতুনকৈ খুলিছে ন ৰেষ্টুৰেণ্টখন হয় প্ৰিয়া কিচেন নামটো প্ৰিয়া নামটো চাগে তোমাৰ নাম হয় মোৰেই নাম বৰ ধুনীয়া নাম থেংক ইউ তুমি এনে দেখিবলৈতো বৰ ধুনীয়া কিবা এটা ছফ্টনেছ আছে নিজৰ বুলি নৰিষ্টা আপোনাৰ যদি হৈ গ'ল আমি কেছটো আগবঢ়াওঁ অকে শ্যুৰ শ্যুৰ কেৰি অন কেৰি এতিয়া কথাটো হ'ল মিষ্টাৰ বিজিত তেখেতৰ ৰেষ্টুৰেণ্টত আপুনিহে কেৱল বেয়া বস্তু পায় কিয় বাৰু নাজানো মিছা এইবোৰ মিছা কেনেকে হ'ব ছাৰে নিজেই দেখিছে নহয় ছাৰ দেখিছে নাই বাৰু দেখিছোঁ দেখিছোঁ এতিয়া আপুনি মিছা বুলি ক'ব নেকি ছাৰ আচ্ছা আপোনাৰ এখন ৰেষ্টুৰেণ্ট নাই জানো আছে ছাৰ আছে মই দেখিছোঁ এওঁৰ ৰেষ্টুৰেণ্টৰ সন্মুখতে আপোনাৰ ৰেষ্টুৰেণ্টখন বহুত পুৰণি নেকি হয় 5 years ৰানিং আচ্ছা আপোনাৰ খন কিমান দিন হৈছে 6 months হেৰি তোমাৰ ৰেষ্টুৰেণ্টখনত থাকে বহুত ভিৰ হয় ন হয় পুৰা হ'ব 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 কথাটো হেইটোৱে কোনটো ছাৰ মিষ্টাৰ বিজিত কথাটো কৈ দিয়ক নিজ মুখেৰে কৈ দিয়ক কি কথা ছাৰ পুলিচৰ চকুত তুলি দিও লাভ নাই ফাঁকি দিও লাভ নাই কৈ দিয়ক আপোনাৰ খেলখন মই গম পালো কৈ দিয়ক এওক পানী এগিলাচ দিয়াহে খাই লওক তাৰপিছত ক'ব কাইজনী কিনো উপন্যাস লিখি আছে বাথৰুমত সোমাই Hi guys. Na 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 na. Ki hol? Nai, eku nai. Bahok. Khabar kwa. Hal. Tumai. Tumi boli ulai gusi hol. Sorry dei. Eku na hoy dia. Tumi boli matiba. Ene hongkha phale bhal na hoy. Ha?
মোৰ দেখোন সংসাৰে নাই। ও গাইজ, তুমি অনাথ? আই, মা বাবা আছে মোৰ। হে দেজনী, মা দেউতাৰ কথাই কৈছো। অহ, ঘৰৰ কথা সুধিছা? হেৰি, কথা এটা সুধো। সুধা আকৌ। মানে হেৰি কি হেৰি কথাটো অঁ ৰ'বাচোন দেই, মায়ে ফোন কৰিছে। হেল্ল' মা। অঁ, এই গাইজ হাঁহুমাজনী এতিয়াহে ফোন কৰিবলৈ পালে। বিজিত চৌধুৰী, আপোনাৰ কথাখিনি কওক। কোনটো কথা ছাৰ? আপোনাৰ খেলখনৰ কথা। এখেতে নিজে বাৰু খানাবোৰত বেয়া বস্তু পেলাই দিয়ে নেকি? ৰাইট, মই সেইটোৱে সাসপেক্ট কৰিছো। মই আকৌ নিজেই কিয় পেলাম? এইকাৰণে পেলাব কাৰণ এখেতৰ ৰেষ্টুৰেণ্টখন যাতে বদনাম হয় আৰু প্ৰিয়াছ কিচেনৰ কাষ্টমাৰ কমি যায়, সেই কাষ্টমাৰখিনি আপোনাৰ ৰেষ্টুৰেণ্টলৈ যাব। নাই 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 নাই, সেইবিলাক মিছা কথা, একেবাৰে সঁচা কথা। আপোনাৰ পাঁচ বছৰ ৰেষ্টুৰেণ্টখনত বিট কৰি এখেতৰ ৰেষ্টুৰেণ্টখনে মাত্ৰ ছমাহতে আপোনাৰ বিজনেছক বিট কৰিছে আৰু সেই কথাটো আপোনাৰ সহ্য হোৱা নাই। এও নিজৰ ৰেষ্টুৰেণ্টত খানা নাখায়, মোৰ তাত খাবলৈ আহোঁতেই মই সন্দেহ কৰিছিলোঁ, কিন্তু কাষ্টমাৰ কাৰণে মই একো ক'ব নোৱাৰোঁ। আৰে, কিন্তু দুই তিনিবাৰ যে ব্লেম দিছিল আপোনাক, আপুনি তেতিয়াই আমাৰ ওচৰলৈ আহিব লাগিছিল। অন্যায়ৰ আশ্ৰয় কিয় লৈহে নিজৰ বুলি? হৰি ডাঙৰীয়া, আপুনি এখেতৰ ৰেষ্টুৰেণ্টখনৰ বদনাম গোৱাতকৈ আপোনাৰ নিজৰ ৰেষ্টুৰেণ্টখনৰ কোৱালিটি নবঢ়ায় কিয়? কথাবোৰ হয়নে নহয়? কথাবোৰ হয়নে নহয়? হয় ছাৰ। ননচেন্স, লাজ লগা নাই তোৰ? কি কৰো আপোনালোকৰ নিজে কওক, কিবা এটা ছেকশ্যন লগাই ভৰাই দিওঁ আপোনাক, নে আপোনাৰ ৰেষ্টুৰেণ্টখনক চিল কৰি বন্ধ কৰি দিওঁ? হা, কৰো? চৰি ছাৰ, আৰু কেতিয়াও নকৰো। চৰি ছাৰ। চৰি মোক নহয়, চৰি তেওঁক কওক। চৰি প্ৰিয়া, এক্সট্ৰিমলি চৰি। ইটছ অ'কে। হেই, আপোনাৰ কাপোৰযোৰহে চাফা, মনটো লেতেৰা নিজৰ বুলি। হেৰি, যি কাম কৰে সেইটো অলপ সততাৰে কৰক। প্ৰিয়া, নেক্সট টাইম এনেকুৱা যদি কিবা কৰে মোক ডাইৰেক্ট ইনফৰ্ম কৰিবা। শ্বিয়'ৰ ছাৰ। নাই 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 ছাৰ, আৰু এনেকুৱা নকৰোঁ। ঠিক আছে, যাওক। প্ৰিয়া, যোৱা। অ'কে ছাৰ। অ'কে, চি ইউ। থেংক ইউ ছাৰ। যাওক। ইমান বদমাছ মানুহ দেই। হয় দে ছাৰ, মই ছোৱালীজনীক অকণ আগবঢ়াই দি থৈ আহোঁ নেকি? কেলে? নহয়, এই ল'ৰাটোৱে ছোৱালীজনীক ৰাস্তাত আক্ৰমণ কৰি দিব পাৰে। তাই ছেল্ফ ডিফেন্স ছোৱালী, নিজক ডিফেন্স দিব পাৰে, তুমি নগ'লেও হ'ব নেকি? হ'ব, মোৰ আপত্তি নাই। অ'কে, কেৰি অন কেৰি অন। দেখিলা তাৰ ধান্দাটো? তাকে, এইবিলাক চাই থাকা।